এযোৰ খুব ধুনীয়া, এযোৰ পিয়ৰ টচৰ কাপোৰ হয়, ব্লেক সূতাত গছ বুটা কৰা হৈছে। মই চাদৰ আঁচলটো আপোনালোকক প্ৰথমে দেখাব লৈছোঁ। এইটো হ'ল চাদৰ আঁচলটো, আঁচলটোত চাওক এইদৰে মিহি মিহিকে গছ বুটা কৰা হৈছে। গছ বুটাটো আপোনালোকে দেখিছে নিশ্চয় আগতে, কিন্তু এই ডিজাইনটো ইমান ধুনীয়াকে মিহি মিহিকে কৰা হৈছে নহয়, খুব ধুনীয়া হৈছে দেখাত। যিদৰে কাষ্টমাৰ পোৱা হৈছে সেইদৰে বনোৱা হৈছে, সঁচাই কৈছোঁ কাপোৰযোৰ খুব ধুনীয়া হৈছে দেখাত এই ডিজাইনটোৰ সৈতে। আৰু চাদৰখন মানে প্লেইন চাদৰখন প্লেইন হয়, আৰু ইয়াৰ পাৰিবিলাক চব পাৰিবিলাকো খুব ধুনীয়া। এইখিনি হ'ল পাৰিবিলাক চব, এইকেইটা হ'ল পাৰি, ছটা পাৰি আছে, পাৰিকেইটাও খুব মৰম লগা। এয়া গছ বুটা হয়, অকণ উল্টা হৈ আছে দেখাত। আৰু আপোনাৰ মেখেলাখন দেখাওঁ এতিয়া, চাদৰখনটো দেখিলে চাদৰখন ইমানখিনি কৰা হৈছে, এইখিনি কাম কৰা হৈছে চাদৰ। আৰু মেখেলাখনৰ এই ডিজাইনটো একদম আঁঠু ওপৰলৈকে, একদম মন কৰক ইয়াৰ পৰা আঁঠু ওপৰলৈকে আপোনাৰ এই ডিজাইনটো কৰা হৈছে ব্লেক সূতাৰে সৈতে। খুব ধুনীয়া হৈছে কাপোৰযোৰ, মেখেলাখন বেছি ডাঙৰকৈ কৰা হৈছে, বৰ্ডাৰটো একদম আঁঠু ওপৰলৈকে। আৰু ইয়াৰ ব্লাউজ পিচ হেভি, ব্লাউজ পিচটো এইটো ব্লাউজ পিচটো হেভি, চাদৰখন প্লেইন যেতিয়া নহয় ব্লাউজ পিচটো হেভি হ'লে খুবেই ভাল লাগে। মেখেলা চাদৰ যেনে চাদৰখনৰ মাজভাগত একো কৰা হোৱা নাই, আৰু এইটো হ'ল ব্লাউজ পিচ, ব্লাউজ পিচটো গোটেই কাম কৰি দিয়া হৈছে। ইয়াৰ মানে কোৱালিটিটো চাওক আপোনালোকে, মই আপোনালোকক কোৱালিটিটো দেখাইছোঁ, এইটো কোৱালিটি খুব ভাল। আমাৰ টচৰ কাপোৰ মই আপোনালোকক আগতেও কৈছোঁ, এতিয়াও জনাইছোঁ, খুব ভাল পাব, কোনো মাৰ নাই কাপোৰত, পিন্ধি খুব আৰাম পাব। এতিয়া চাওক খুবেই ধুনীয়া এযোৰ টচৰ কাপোৰ, আনকমন ডিজাইনৰ ডিজাইনটো, এইটো গছ বুজাটো দেখিছে, কিন্তু ইয়াৰ যিভাগে কামখিনি কৰা হৈছে নহয়, খুবেই মৰম লগা এযোৰ কাপোৰ।